ন্যায় এটা অভূতপূৰ্ব পৰিৱেশ সৃষ্টি কৰিছে। মই চেষ্টা কৰিম যাতে এটা গৰাখহনীয়া প্ৰতিৰোধ আঁচনি আমি ইয়াতে ল'ব পাৰোঁ। ইয়াৰ উপৰিও বঙাইগাঁও জিলাত বানপানীৰ লগে লগে আমাৰ মানিকপুৰ, সৃজনগাম আদি বিভিন্ন অঞ্চলত গৰাখহনীয়া কেইবাটাও স্থানত হৈছে। সেই বিষয়েও মোক আমাৰ বিষয়াসকলে অৱগত কৰিছে। আমি যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰিম। বঙাইগাঁও জিলাত বহুত কেইটা ফ্লাড ৰিলিফৰ কেম্প হৈছিল যদিও এতিয়া 5টা কেম্পতে মানুহ আছে, বাকীসকল ঘৰলৈ উভতি গৈছে। আমি প্ৰথম বঙাইগাঁও জিলাৰ প্ৰায় 4,000তকৈও ওপৰ ফেমিলিক 3,800 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত আমি ঘৰত ঘূৰি যাবৰ বাবে সোমোৱাই দিছিলোঁ। প্ৰায় 3 লাখতকৈ ওপৰ লোকক বান সাহায্য শিবিৰত আমি যথাযথ সাহায্য আমি আগবঢ়াইছিলোঁ। এতিয়া আমাৰ লক্ষ্য হ'ল যে যিখিনি মানুহৰ গৃহ পাৰ্মানেণ্টলি ডেমেজ হ'ল, ঘৰ পাৰ্মানেণ্টলি ডেমেজ হ'ল বা চিভিয়াৰলি ডেমেজ হ'ল, তেওঁলোকক যাতে আগষ্ট মাহৰ ভিতৰতে আমি এটা আৰ্থিক সাহায্য আগবঢ়াব পাৰোঁ। আৰু প্ৰায় 2,000 ষ্টুডেণ্ট বঙাইগাঁও জিলাত তেওঁলোকৰ কিতাপ পত্ৰ আদি ক্ষতি হৈছে। তেওঁলোকৰো আমি বেংক একাউণ্ট নম্বৰ সংগ্ৰহ কৰি আছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টতো আমি এককালীন আৰ্থিক সাহায্য এটা পঠাব পাৰোঁ। মই ভাবোঁ যে যদি তৃতীয় ঢৌ নাহে তেতিয়াহ'লে জিলালৈ নিশ্চয় স্বাভাৱিক অৱস্থা উভতি আহিব, কিন্তু তথাপিতো আমি সাৱধান হৈ থাকিব লাগিব অন্ততঃ আগষ্ট মাহৰ শেষলৈকে। ন্যায় এটা অভূতপূৰ্ব পৰিৱেশ সৃষ্টি কৰিছে। মই চেষ্টা কৰিম যাতে এটা গৰাখহনীয়া প্ৰতিৰোধ আঁচনি আমি ইয়াতে ল'ব পাৰোঁ। ইয়াৰ উপৰিও বঙাইগাঁও জিলাত বানপানীৰ লগে লগে আমাৰ মানিকপুৰ, সৃজনগাম আদি বিভিন্ন অঞ্চলত গৰাখহনীয়া কেইবাটাও স্থানত হৈছে। সেই বিষয়েও মোক আমাৰ বিষয়াসকলে অৱগত কৰিছে। আমি যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰিম। বঙাইগাঁও জিলাত বহুত কেইটা ফ্লাড ৰিলিফৰ কেম্প হৈছিল যদিও এতিয়া 5টা কেম্পতে মানুহ আছে, বাকীসকল ঘৰলৈ উভতি গৈছে। আমি প্ৰথম বঙাইগাঁও জিলাৰ প্ৰায় 4,000তকৈও ওপৰ ফেমিলিক 3,800 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত আমি ঘৰত ঘূৰি যাবৰ বাবে সোমোৱাই দিছিলোঁ। প্ৰায় 3 লাখতকৈ ওপৰ লোকক বান সাহায্য শিবিৰত আমি যথাযথ সাহায্য আমি আগবঢ়াইছিলোঁ। এতিয়া আমাৰ লক্ষ্য হ'ল যে যিখিনি মানুহৰ গৃহ পাৰ্মানেণ্টলি ডেমেজ হ'ল, ঘৰ পাৰ্মানেণ্টলি ডেমেজ হ'ল বা চিভিয়াৰলি ডেমেজ হ'ল, তেওঁলোকক যাতে আগষ্ট মাহৰ ভিতৰতে আমি এটা আৰ্থিক সাহায্য আগবঢ়াব পাৰোঁ। আৰু প্ৰায় 2,000 ষ্টুডেণ্ট বঙাইগাঁও জিলাত তেওঁলোকৰ কিতাপ পত্ৰ আদি ক্ষতি হৈছে। তেওঁলোকৰো আমি বেংক একাউণ্ট নম্বৰ সংগ্ৰহ কৰি আছোঁ যাতে তেওঁলোকৰ বেংক একাউণ্টতো আমি এককালীন আৰ্থিক সাহায্য এটা পঠাব পাৰোঁ। মই ভাবোঁ যে যদি তৃতীয় ঢৌ নাহে তেতিয়াহ'লে জিলালৈ নিশ্চয় স্বাভাৱিক অৱস্থা উভতি আহিব, কিন্তু তথাপিতো আমি সাৱধান হৈ থাকিব লাগিব অন্ততঃ আগষ্ট মাহৰ শেষলৈকে।